অনেক রাখি। সামগ্রিকভাবে দিনটো আপোনাৰ বাবে অনুকূল নহব। পৰিয়াল, সন্তান অথবা পৰিয়ালৰ কোনো সদস্য সম্পৰ্কীয় সমস্যাৰ বাবে আপোনাৰ মনত উদ্বেগৰ সৃষ্টি হ'ব পাৰে। বিত্ত, আপুনি কোনো বাধা অথবা বিবাদৰ সন্মুখীন হ'ব লাগিব পাৰে তথা আপুনি বিত্তীয় বিষয়ত লোকচানৰ সন্মুখীন হ'ব পাৰে। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ প্ৰতিভা অনুসৰি ভাল কৰিব নোৱাৰিব পাৰে। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই বিশেষ আনন্দদায়ক দিন নহ'ব। স্বাস্থ্য, আপুনি শাৰীৰিক অথবা মানসিক কোনো সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। বৃত্তি, পেচাদাৰী তথা ব্যৱসায়ীসকলৰ বাবে ই এক চাপপূৰ্ণ দিন হোৱাৰ সম্ভাৱনা থাকিব। বিশেষ ধৰণে তুলনাত অশ্বিনী আৰু কৃতিকা নক্ষত্ৰৰ লোকসকলে নেতিবাচকতাৰ প্ৰভাৱ কমকৈ অনুভৱ কৰিব। বিষ ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে যথেষ্ট আনন্দদায়ক হ'ব। পৰিয়াল, গোটেই দিনজুৰিয়ে পাৰিবাৰিক সুখ লাভ কৰিবলৈ সক্ষম হ'ব। অনুজ ভাতৃ ভগ্নী সম্বন্ধীয় সুখ লাভ কৰিব। বিত্ত, আপোনাৰ উপাৰ্জন বৃদ্ধি পাব তথা আপুনি অতিৰিক্ত লাভ অৰ্জন কৰিবলৈ সক্ষম হ'ব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত উৎকৃষ্ট ফল দেখুৱাবলৈ সক্ষম হ'ব। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে এইটো এটা আনন্দদায়ক দিন হ'ব। স্বাস্থ্য, শাৰীৰিকভাৱে আপুনি সুস্থ তথা সবল হৈ থাকিব। বৃত্তি, পেচাদাৰীসকলৰ ভাগ্যৰ উন্নতি ঘটিব। ব্যৱসায়ীসকলৰ ব্যৱসায় সম্প্ৰসাৰণ হ'ব। মিথুন ৰাশি, সামগ্ৰিকভাৱে ই আপোনাৰ বাবে এক অশুভ দিন হ'ব। পৰিয়াল, পাৰিবাৰিক জীৱন বিচলিত হ'ব পাৰে। বৃত্ত, ব্যৱসায়িক লেনদেনত লোকচান হোৱাৰ আশংকা থাকিব। শিক্ষা, শিক্ষাৰ্থীসকলে অখণ্ডৰূপ প্ৰদৰ্শন কৰিব নোৱাৰিব। প্ৰেম, আপোনাৰ প্ৰিয়জনৰ সৈতে কিছু ভুল বুজাবুজি হ'ব পাৰে। স্বাস্থ্য, আপোনাৰ স্বাস্থ্যজনিত সমস্যাই দেখা দিব পাৰে। বৃত্তি, পেচাদাৰীসকলৰ বাবে ই এটা চাপপূৰ্ণ দিন হ'ব। সাৱধান নহ'লে ব্যৱসায়ীসকলৰ লেনদেনত লোকচান হ'ব পাৰে। বিশেষ পূৰ্ণ বছৰ তুলনাত মৃগহীৰা আৰু আদ্ৰা নক্ষত্ৰৰ লোকসকলে নেতিবাচকতাৰ প্ৰভাৱ কমকৈ অনুভৱ কৰিব। কৰ্কট ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে উৎকৃষ্ট হ'ব। পৰিয়াল, পাৰিবাৰিক ক্ষেত্ৰত গোটেই দিনটোৱে সুখেৰে অতিবাহিত হ'ব। ভাতৃ ভগ্নী সম্বন্ধীয় সুখ লাভ কৰিব। বৃত্ত, আৰ্থিক উন্নতি লাভ কৰিবলৈ সক্ষম হ'ব তথা বিত্তীয় লেনদেন মসৃণ তথা দ্ৰুত হ'ব। কিছু অতিৰিক্ত লাভ অৰ্জন কৰাৰ সম্ভাৱনা থাকিব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত যথেষ্ট ভাল কৰিব পাৰিব। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এক আনন্দদায়ক দিন হ'ব। স্বাস্থ্য, শাৰীৰিক সুস্থতা অটুট থাকিব। বৃত্তি, আপোনাৰ পেচাদাৰী সফলতা বৃদ্ধি পাব। ব্যৱসায়ত কোনো নতুন চুক্তি অথবা সম্প্ৰসাৰণ হোৱাৰ সম্ভাৱনা থাকিব। বিশেষ দিনটো পূৰ্ণবস্তু আৰু অশ্লেষা নক্ষত্ৰতকৈ পুষ্য নক্ষত্ৰৰ লোকসকলৰ বাবে অধিক অনুকূল হ'ব। সিংহ ৰাশি, সামগ্ৰিকভাৱে ই আপোনাৰ বাবে এক উৎকৃষ্ট দিন হ'ব। পৰিয়াল, পাৰিবাৰিকভাৱে গোটেই দিনটোৱে সুখেৰে অতিবাহিত হ'ব। বৃত্ত, আৰ্থিক উন্নতি লাভ কৰিব। আপোনাৰ ব্যৱসায়ত নগদ ধনৰ প্ৰৱাহ বৃদ্ধি পাব তথা আপুনি অতিৰিক্ত মুনাফা অৰ্জন কৰিবলৈ সক্ষম হ'ব। শিক্ষা, শিক্ষাৰ্থীসকলে প্ৰত্যক্ষ অনুসৰি প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এক মনোৰম দিন হ'ব। স্বাস্থ্য, শাৰীৰিক সুস্থতা অব্যাহত থাকিব। বৃত্তি, আপোনাৰ পেচাদাৰী স্থিতি বৃদ্ধি পাব। ব্যৱসায়ীসকলে ব্যৱসায়িক ভ্ৰমণৰ দ্বাৰা লাভৱান হ'ব। বিশেষ পূৰ্ব ফাল্গুনী নক্ষত্ৰতকৈ মঘা আৰু উত্তৰ ফাল্গুনী নক্ষত্ৰৰ লোকসকলৰ বাবে দিনটো অধিক অনুকূল হ'ব। কন্যা ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে শুভ নহ'ব। পৰিয়াল, আপুনি আপোনাৰ পিতৃ অথবা জ্যেষ্ঠ ভাতৃ ভগ্নী সম্বন্ধীয় কোনো সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। ভ্ৰমণকালত আপুনি সমস্যাৰ সন্মুখীন হ'ব পাৰে। বৃত্ত, মুক্ত বিত্তীয় প্ৰৱাহত কোনো বাধা অথবা সমস্যাৰ উদ্ভৱ হ'ব পাৰে। শিক্ষা, শিক্ষাৰ্থীসকলে আশা কৰা অনুসৰি প্ৰদৰ্শন কৰিব নোৱাৰিব পাৰে। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে দিনটো অনুকূল নহ'ব। স্বাস্থ্য, স্বাস্থ্য আশা কৰা অনুসৰি নাথাকিব পাৰে। বৃত্তি, আপোনাৰ পেচাদাৰী জীৱন সম্বন্ধীয় কোনো চাপ থাকিব পাৰে। ব্যৱসায়ীসকলৰ লেনদেনত সমস্যাৰ সৃষ্টি হ'ব পাৰে। তুলা ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে এক চাপপূৰ্ণ দিন হ'ব। পৰিয়াল, কোনো পাৰিবাৰিক সমস্যাই মনত উদ্বেগৰ সৃষ্টি কৰিব পাৰে। বৃত্ত, বিত্তীয় বিষয়ক চাপ থাকিব। আৰ্থিক ক্ষতি হোৱাৰ সম্ভাৱনা থাকিব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ সামৰ্থ্য অনুসৰি প্ৰদৰ্শন কৰিব নোৱাৰিব পাৰে। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এক চাপপূৰ্ণ দিন হ'ব পাৰে। স্বাস্থ্য, আপুনি কোনো স্বাস্থ্যজনিত সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। বৃত্তি, নিজ নিজ কৰ্মক্ষেত্ৰত সংঘৰ্ষ কৰিব লগা হ'ব পাৰে তথা পেচাদাৰী জীৱনত কোনো অপ্ৰীতিকৰ ঘটনাৰ সন্মুখীন হ'ব লাগিব পাৰে। বিশেষ বিশাখাৰ তুলনাত চিত্ৰ আৰু স্বাতি নক্ষত্ৰৰ লোকসকলে নেতিবাচকতাৰ প্ৰভাৱ কমকৈ অনুভৱ কৰিব। বৃশ্চিক ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে অতি আনন্দদায়ক হোৱাৰ সম্ভাৱনা থাকিব। পৰিয়াল, আপুনি আজি এটা সুখী পাৰিবাৰিক জীৱন উপভোগ কৰিব। কোনো আত্মীয়ৰ আগমন ঘটাৰ সম্ভাৱনা থাকিব। বৃত্ত, আৰ্থিক লাভালাভ বৃদ্ধি পাব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত ভাল প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এটা আনন্দদায়ক দিন হ'ব। স্বাস্থ্য, আপোনাৰ সুস্থতা অটুট থাকিব। বৃত্তি, আপোনাৰ পেচাদাৰী স্থিতি বৃদ্ধি হ'ব। ব্যৱসায়ীসকলে তেওঁলোকৰ ব্যৱসায়িক ভ্ৰমণৰ দ্বাৰা লাভৱান হ'ব। বিশেষ
বিশাখা আৰু জ্যেষ্ঠ নক্ষত্ৰতকৈ অনুৰাধা নক্ষত্ৰৰ লোকসকলৰ বাবে দিনটো অধিক অনুকূল হ'ব। ধনু ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে অনুকূল হ'ব। পৰিয়াল, পাৰিবাৰিকভাৱে গোটেই দিনটো সুখেৰে অতিবাহিত কৰিব পাৰিব। বিত্ত, উপাৰ্জন বৃদ্ধি পাব তথা অতিৰিক্ত লাভ অৰ্জন কৰাৰ সম্ভাৱনা থাকিব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত অধিক ভাল কৰিব পাৰিব। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে দিনটো আনন্দদায়ক হ'ব। স্বাস্থ্য, শাৰীৰিকভাৱে আপোনাৰ সুস্থতা অটুট থাকিব। বৃত্তি, পেচাদাৰী লাভালাভৰ সম্ভাৱনা থাকিব তথা ব্যৱসায়ত নতুন চুক্তি হোৱাৰ সম্ভাৱনা থাকিব। বিশেষ, দিনটো পূৰ্বকাৰ নক্ষত্ৰতকৈ মূলা আৰু উত্তৰকাৰ নক্ষত্ৰৰ লোকসকলৰ বাবে অধিক অনুকূল হ'ব। মকৰ ৰাশি, সামগ্ৰিকভাৱে দিনটো আপোনাৰ বাবে সুখৰ নহ'ব। পৰিয়াল, আপুনি পিতৃ অথবা সন্তান সম্বন্ধীয় কোনো সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। বিত্ত, বিত্ত ভূমি আৰু সম্পত্তি সম্পৰ্কীয় কোনো চাপ থাকিব পাৰে। আৰ্থিক ক্ষতি হোৱাৰ আশংকা থাকিব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত ভাল প্ৰদৰ্শন কৰিব নোৱাৰিব পাৰে। প্ৰেম, আপোনাৰ প্ৰেম সম্বন্ধীয় কোনো সমস্যাৰ সৃষ্টি হ'ব পাৰে। স্বাস্থ্য, স্বাস্থ্যজনিত সমস্যাই দেখা দিব পাৰে। বৃত্তি, আপোনাৰ পেচাদাৰী জীৱন সম্পৰ্কীয় কোনো চাপ আহি পৰিব পাৰে। ব্যৱসায়ীসকলৰ লেনদেনত লোকচান হ'ব পাৰে। কুম্ভ ৰাশি, সামগ্ৰিকভাৱে ই আপোনাৰ বাবে এক চাপপূৰ্ণ দিন হ'ব। পৰিয়াল, মাতৃ অথবা কোনো পাৰিবাৰিক সমস্যাৰ বাবে উদ্বেগৰ সৃষ্টি হ'ব পাৰে। বিত্ত, বিত্তীয় বিষয়ক চাপ থাকিব তথা আপুনি আপোনাৰ পৰিকল্পনা অনুসৰি লাভ প্ৰাপ্তিৰ পৰা বঞ্চিত হ'ব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ পঢ়া শুনাত মনোযোগ দিবলৈ অসুবিধা পাব। প্ৰেম, প্ৰেমিক প্ৰেমিকাসকলৰ বাবে ই এক চাপপূৰ্ণ দিন হোৱাৰ সম্ভাৱনা থাকিব। স্বাস্থ্য, আপুনি স্বাস্থ্য সম্পৰ্কীয় কোনো সমস্যাৰ সন্মুখীন হ'ব পাৰে। বৃত্তি, পেচাদাৰী তথা ব্যৱসায়ীসকলে তেওঁলোকৰ কৰ্মক্ষেত্ৰত প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লাগিব পাৰে। বিশেষ, পূৰ্ব ভাদ্ৰপদৰ তুলনাত ধনিষ্ঠ আৰু শতভিক্ষা নক্ষত্ৰৰ লোকসকলে নেতিবাচকতাৰ প্ৰভাৱ কমকৈ অনুভৱ কৰিব। মীন ৰাশি, সামগ্ৰিকভাৱে এইটো আপোনাৰ বাবে এক আনন্দদায়ক দিন হ'ব। পৰিয়াল, আপুনি আপোনাৰ অনুজ ভাতৃ ভগ্নী অথবা নিকট তথা প্ৰিয়জনৰ বাবে সুখী অনুভৱ কৰিব। আপুনি কোনো চমু যাত্ৰাৰ দ্বাৰা লাভৱান হ'ব। বিত্ত, বিত্তীয় বিষয়ক উন্নতি লাভ কৰিব। শিক্ষা, শিক্ষাৰ্থীসকলে তেওঁলোকৰ অধ্যয়নত ভাল প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব। প্ৰেম, আপোনাৰ প্ৰিয়জনৰ লগত উপভোগ কৰিব পাৰিব। স্বাস্থ্য, স্বাস্থ্যৰ বাবেও দিনটো অনুকূল হ'ব। বৃত্তি, পেচাদাৰীসকলে তেওঁলোকৰ ঊৰ্ধ্বতম বিষয়াৰ পৰা প্ৰশংসা লাভ কৰিবলৈ সক্ষম হ'ব। ব্যৱসায়ত নতুন যোগাযোগ হোৱাৰ সম্ভাৱনা থাকিব। বিশেষ, পূৰ্ব ভাদ্ৰপদ আৰু ৰেৱতী নক্ষত্ৰতকৈ দিনটো উত্তৰ ভাদ্ৰপদ নক্ষত্ৰৰ লোকসকলৰ বাবে অধিক অনুকূল হ'ব।